নমস্কার এই বিশেষ সম্প্রচাৰ মাজুলী আপোনালোকক স্বাগতম মই প্ৰাঞ্জল পৃথিৱীৰ পৰা লাহে লাহে আঁতৰি গৈ আছে চন্দ্ৰ শুনিবলৈ অলপ আছোহোৱা কিন্তু ইয়া বাস্তৱত হৈ আছে ইয়া বিজ্ঞানীয়ে কোৱা কথা বিজ্ঞানে পৰীক্ষাৰ জৰিয়তে এইখিনি তথ্য লাভ কৰিছে আপুনি শুনি আচৰিত হ'ব যে 140 কোটি বছৰৰ আগতে পৃথিৱীৰ সমগ্র দিনটোৰ যদি আমি সময় চাওঁ তেনেহলে 18 ঘণ্টা আছিল সেই 18 ঘণ্টা সময় এতিয়া 24 ঘণ্টা হৈছেহি মানে আমি যদি দিন আৰু ৰাতিৰ সময়খিনি গণনা কৰো এটা দিন বুলি আমি যাক কওঁ সেই এটা দিন 140 কোটি বছৰৰ আগতে পৃথিৱীত আছিল মাত্ৰ 18 ঘণ্টা আৰু সেই 18 ঘণ্টা এতিয়া 24 ঘণ্টালৈ বৃদ্ধি পাইছে এটা দিন এইখিনি তথ্য পোৱা গৈছে বিশেষ অনুসন্ধানত বিশেষ পৰীক্ষা নিৰীক্ষাত আৰু বিজ্ঞানে এইখিনি কথা কৈছে আৰু এইখিনি কথাই আমাক বহুত চিন্তান্বিত কৰি তুলিছে কাৰণ প্ৰত্যেক বছৰে 3.82 চেণ্টিমিটাৰকৈ চন্দ্ৰ পৃথিৱীৰ পৰা আঁতৰি আঁতৰি গৈ আছে 3.82 চেণ্টিমিটাৰকৈ স্বাভাৱিকতে বহুত বছৰ লাগিব 3.82 চেণ্টিমিটাৰকৈ চন্দ্ৰ পৃথিৱীৰ পৰা বহু দূৰ আঁতৰি যোৱালৈ কিন্তু বছৰে বছৰে যে এই 3.82 চেণ্টিমিটাৰকৈ বাঢ়ি গৈ আছে তাৰেই বিনিময়ত 140 কোটি বছৰৰ এটা দিন 140 কোটি বছৰৰ আগৰ আৰু আজিৰ এটা দিনৰ মাজত এই পাৰ্থক্যটো আহিছে 140 কোটি বছৰৰ আগতে 18 ঘণ্টা আছিল এটা দিন আৰু এতিয়া 24 ঘণ্টালৈকে বৃদ্ধি পাইছে এই 3.82 চেণ্টিমিটাৰকৈ প্ৰতি বছৰেই চন্দ্ৰ পৃথিৱীৰ পৰা আঁতৰি গৈ থকাৰ ফলতেই এই অৱস্থা হৈছে এটা দিনৰ পৰিমাণৰ এইখিনি তাৰতম্য এইখিনি পাৰ্থক্য ধৰা পৰিছে এইখিনি অনুসন্ধান কোনে কৰিছে এইখিনি অনুসন্ধান কৰিছে ইউনিভাৰ্চিটি অফ উইনকনচিন মেডিচিনৰ জিঅ'চায়েন্সৰ অধ্যাপক ষ্টিফেন মেয়াৰ্ছে ষ্টিফেন মেয়াৰ্ছৰ অধীনত এটা দলে এইখিনি অধ্যয়ন কৰিছে গৱেষণা কৰিছে তেওঁলোকে এনেই ওপৰতে কথাবোৰ কৈ দিয়া নাই এই গৱেষণাৰ বাবে তেওঁলোকে প্ৰয়োগ কৰিছে এষ্ট্ৰক্ৰনলজি সাংখ্যিক কৌশল বুলি আমি তাক পোনপটীয়াকৈ ক'ব পাৰোঁ এই এষ্ট্ৰক্ৰনলজিৰ ভূ ব্যৱহাৰ কৰি তেওঁলোকে এইখিনি গৱেষণা কৰিছে এতিয়া মই যদি ক'বলৈ যাওঁ এষ্ট্ৰক্ৰনলজি কি আমি বিশদভাৱে বিৱৰণীখিনি আগবঢ়াইছোঁ এষ্ট্ৰক্ৰনলজি হৈছে ধৰি লওক প্ৰাচীনকালৰ ভূগৰ্ভৰ তথ্যবোৰ আহৰণ কৰিব লগা হ'ল তাৰ বাবে বিশেষ গণনা থাকে সৌৰজগতৰ মহাজাগতিক পৰিঘটনাবোৰৰ হিচাপ কৰিবলৈ তাৰ বাবে বিশেষ গণনা থাকে সেই গণনাবোৰ এষ্ট্ৰক্ৰনলজিয়ে কৰে আৰু পৃথিৱীৰ বা সৌৰজগতৰ এই ঘটনা পৰিঘটনাবোৰৰ বাবে তেওঁলোকে বিভিন্ন মাধ্যম বাছি লয় যদি মই এটা উদাহৰণ হিচাপে আগবঢ়াওঁ 9 কোটি বছৰ পুৰণি শিলত জমা হোৱা তৰপৰ পৰা সৌৰজগতত হোৱা পৰিৱৰ্তনৰ তথ্য এই দলটোৱে উদ্ধাৰ কৰিছিল 9 কোটি বছৰ পুৰণি শিল 9 কোটি বছৰ পুৰণি শিল এটা পাইছিলে আৰু তাত জমা হোৱা তৰপৰ পৰা তাত জমা হোৱা বৰফৰ তৰপ পানীৰ তৰপ বা আন আন যিবোৰ তৰপ আছে তাত জমা হোৱা অন্য তৰপ জীৱাশ্মৰ তৰপ সেই সকলোবোৰ পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত সৌৰজগতত হোৱা পৰিৱৰ্তনৰ তথ্য তেতিয়া উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল 2022 চনত এই ষ্টিফেন মেয়াৰ্ছৰ অধীনত থকা দলটোৱে আৰু তেওঁলোকে এনেধৰণে এষ্ট্ৰক্ৰনলজিৰ ব্যৱহাৰ কৰি চন্দ্ৰ পৃথিৱীৰ পৰা যে লাহে লাহে আঁতৰি গৈ আছে সেইটো প্ৰমাণ কৰিছে কেৱল তেওঁলোকেই প্ৰমাণ কৰা নাই ইতিমধ্যে নাছাৰ বিজ্ঞানীসকলেও এই ক্ষেত্ৰত বিশেষ গৱেষণা চলাইছে আৰু তেওঁলোকেও এই ক্ষেত্ৰত গৱেষণা কৰি তথ্য প্ৰমাণ পাইছে যে 3.82 চেণ্টিমিটাৰকৈ চন্দ্ৰ পৃথিৱীৰ পৰা লাহে লাহে আঁতৰি গৈ আছে আৰু যাৰ ফলতে দিন আৰু ৰাতিৰ কিছু পাৰ্থক্য আহি পৰিছে বা আগৰ এটা সময়ৰ যি 18 ঘণ্টাৰ এদিন আছিল সেই 18 ঘণ্টাৰ এদিন এতিয়া 24 ঘণ্টালৈ বৃদ্ধি পাইছে মানে সেই সময়টো বাঢ়ি বাঢ়ি গৈ আছে আৰু এতিয়া লাহে লাহে আৰু আগন্তুক দিনত আৰু হয়তো কোটি কোটি বছৰৰ পাছত সেই সময়টো আৰু বৃদ্ধি পাই গৈ থাকিব সেই সম্ভাৱনা বা আশংকাও বিজ্ঞানীসকলে ব্যক্ত কৰিছে কিন্তু পৃথিৱীৰ পৰা চন্দ্ৰ আঁতৰি গ'লে কি হ'ব মধ্যাকৰ্ষণৰ কথা আছে আপোনালোকে জানে গ্ৰেভিটিৰ কথা আছে আপোনালোকে জানে পৃথিৱী আৰু চন্দ্ৰৰ মাজত এই সম্পৰ্কটো যিহেতু পৃথিৱীৰ উপগ্ৰহ হয় চন্দ্ৰ সেয়েহে পৃথিৱী আৰু চন্দ্ৰৰ মাজত যুগলবন্দী থাকিব লাগিব বা পোনপটীয়াকৈ যুগলবন্দী বুলি কৈছোঁ আমাৰ সহজ ভাষাত বিজ্ঞানী ভাষাত কোৱা নাই সেই যুগলবন্দীটো বৰ দৰকাৰ সেই মধ্যাকৰ্ষণ শক্তিখিনি পৃথিৱীৰ বাবেও দৰকাৰ চন্দ্ৰৰ বাবেও দৰকাৰ চন্দ্ৰত বাৰু কোনো জীৱ এতিয়ালৈকে আৱিষ্কাৰ হোৱা নাই কিন্তু পৃথিৱীত যিহেতু জীৱ আছে পৃথিৱীৰ জীৱ জগতৰ বাবে সেই মধ্যাকৰ্ষণ শক্তিটোৰ বৰ দৰকাৰ সাগৰৰ জোৱাৰ ভাটা বা এইবোৰ আন আন যিবোৰ কাৰক আছে চন্দ্ৰৰ বাবে হয় আপোনালোকে জানে চন্দ্ৰৰ মধ্যাকৰ্ষণ শক্তিৰ বাবে হয় সেই সকলো কিন্তু প্ৰভাৱিত হ'ব যেতিয়া চন্দ্ৰ পৃথিৱীৰ পৰা অধিক আঁতৰলৈ গুচি যাব হয়তো আজিৰ পৰা কোটি বছৰৰ পাছত চন্দ্ৰ পৃথিৱীৰ পৰা হয়তো বহু দূৰ আঁতৰি যাব যাৰ ফলত মধ্যাকৰ্ষণ শক্তিত প্ৰভাৱ পৰিব যাৰ ফলত পৃথিৱীৰ জীৱ জগতৰ ওপৰতো কিন্তু প্ৰভাৱ পেলাব তাৰ আৰু আমি মিল্কি ৱে গেলেক্সি বা ছুপাৰনোভা গেলেক্সিৰ মাজত কিবা যোগসূত্ৰ হৈ আমাৰ সেই আলৌকিক ঘটনা বা আলৌকিক ক্ষমা কৰিব আলৌকিক নহয় প্ৰকৃততে মহাজাগতিক ঘটনা বা তেনেধৰণৰ ঘটনাৰ বাবে আমি ৰ'ব নালাগে আৰু তাৰ পূৰ্বেই হয়তো সেই পৃথিৱীৰ পৰা চন্দ্ৰ আঁতৰি যোৱাৰ বাবে হয়তো বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ পৃথিৱীত হ'ব পাৰে
সেইখিনি আশংকাও বিজ্ঞানীসকলে প্ৰকাশ কৰিছে। অৱশ্যে তাৰ বাবে আৰু বহু কোটি কোটি বছৰ ৰ'ব লাগিব, কাৰণ 140 কোটি বছৰৰ পাছতহে 3.82 চেণ্টিমিটাৰকৈ প্ৰত্যেক বছৰে দূৰলৈ যোৱাৰ ফলত আজিৰ 18 ঘণ্টা এটা সময়ৰ 18 ঘণ্টা আজিৰ 24 ঘণ্টালৈ বৃদ্ধি পাইছে এটা দিন। আৰু হয়তো কোটি কোটি বছৰ যাব লাগিব তেতিয়ালৈকে হয়তো বহুত দিন আছে, মানে আমি 140 কোটি বছৰৰ পাছত এই অৱস্থা পাইছোঁ আৰু হয়তো 140 কোটি বা 240 কোটি বা তাতোকৈ পাছতহে আমি আকৌ সেইখিনি ৰূপ দেখিবলৈ পাম। হয়তো তেতিয়া হয়তো চন্দ্ৰ পৃথিৱীৰ পৰা বহুত দূৰ আঁতৰি যাব, তেতিয়া হয়তো প্ৰাকৃতিক দুৰ্যোগ বা আন কিছু কাৰকে প্ৰভাৱ পেলাব পাৰে, কিন্তু তাৰ বাবে বহু দিন আছে, তাৰ বাবে হয়তো বহু অপেক্ষা কৰিব লাগিব। কিন্তু ই বাস্তৱ সত্য যে 3.82 চেণ্টিমিটাৰকৈ পৃথিৱীৰ পৰা চন্দ্ৰ আঁতৰি গৈ আছে আৰু ইয়া বিজ্ঞানীসকলৰ তথ্যত প্ৰকাশ পাইছে। আৰু আমি সকলোৱে জানো যে আহ্নিক গতিয়ে আমাৰ দিন আৰু ৰাতি হোৱাৰ কাৰণ আহ্নিক গতি। সেই আহ্নিক গতিৰ কাৰণৰ ওপৰত বা কাৰকৰ ওপৰতো পৃথিৱীৰ পৰা চন্দ্ৰ আঁতৰি যোৱাৰ ফলত বা লাহে লাহে দূৰলৈ যোৱাৰ ফলত প্ৰভাৱ পেলাইছে। ইয়াত বহুত ধীৰ গতিত গৈছে, বহুত লাহে লাহে গৈছে আঁতৰলৈ, মাত্ৰ 3.82 চেণ্টিমিটাৰ, একেবাৰে কম, একেবাৰে নগণ্য। কিন্তু সেই 3.82 চেণ্টিমিটাৰ যেতিয়া কোটি কোটি বছৰত গণনা কৰা হয় তেতিয়া হয়তো স্বাভাৱিকতে ই বহল হৈ যাব, বিশাল হৈ যাব। সেয়েহে এতিয়া একো আশংকাৰ কাৰক নাই পৃথিৱীৰ পৰা চন্দ্ৰ লাহে লাহে আঁতৰি গ'লেও, কিন্তু আজিৰ পৰা 140 কোটি বছৰৰ পাছত বা তাতোকৈ পাছত হয়তো কিবা কিবি আহুকালৰ সৃষ্টি হ'ব পাৰে এই পৃথিৱীত যদি জীৱ জগত থাকে তেতিয়ালৈকে। আৰু এইটো মহাজগতৰ বা বিশ্বব্ৰহ্মাণ্ডৰ এটা তথ্য আপোনালোকক দিয়াৰ প্ৰয়োজন বোধ কৰিলোঁ, কাৰণ চন্দ্ৰযানৰ পাছত চন্দ্ৰৰ আৰু বহু নতুন নতুন তথ্য উদ্ঘাটন হৈ আছে। সেইখিনি তথ্য আমি আপোনালোকক দি যাম বুলি প্ৰতিশ্ৰুতি দিছিলোঁ। সেয়ে যেতিয়াই এনেকুৱা ধৰণৰ খবৰ ওলায় সেই খবৰবোৰ আমি ততালিকে আপোনালোকক দিওঁ, আৰু আমি দিয়াৰ পাছত আপোনালোকে ইয়াৰ পৰা যথেষ্ট উপকৃত হ'ব পাৰে বা সেই তথ্য সম্ভাৰবোৰ পাই আপোনালোকে আনন্দিতও হয় বা নতুন নতুন কথা আপোনালোকে জানিব পাই স্বাভাৱিকতেই নিজৰ মনৰ সুখ প্ৰকাশ কৰি আহিছে। সেয়েহে আমি এই তথ্যটো আপোনালোকক দিলোঁ। যদি আপোনালোকৰ কিবা মতামত আছে, যদি মই কওঁতে ক'ৰবাত কিবা ভুল হৈ গৈছে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে, অথবা আপোনালোকে যদি ভালদৰে ৰিচাৰ্চ কৰিব বিচাৰে নিজাববীয়াকৈ তেনেহ'লে ইউনিভাৰ্চিটি অফ উইনকনচিন মেডিচন, আৰু এই উইনকনচিন মেডিচনৰ জিঅ' ছায়েন্সৰ প্ৰফেচাৰ ষ্টিফেন মেয়াৰ্ছ বুলি আপোনালোকে নেটত এবাৰ ছাৰ্চ কৰি চাব পাৰে। তেওঁলোকে কি গৱেষণা কৰিছে সেইটো আপোনালোকে ছাৰ্চ কৰি চাব পাৰে, বা এষ্ট্ৰক্ৰনলজি প্ৰকৃততে কি হয় সেইটো আপোনালোকে নিজাববীয়াকৈ এবাৰ গৱেষণা কৰি চাব পাৰে ইণ্টাৰনেটৰ মাধ্যমেৰে, অথবা আপোনালোকে পৃথিৱী আৰু চন্দ্ৰৰ দূৰত্ব কিমান বাঢ়ি গৈ আছে সেইটো ছাৰ্চ কৰি চাব পাৰে ইণ্টাৰনেটত বা গুগলত। সেইখিনি ইণ্টাৰনেটত বা গুগলত চালে আপোনালোকে প্ৰকৃত তথ্যখিনি লাভ কৰিব পাৰিব। সেয়েহে মোৰ কথাতে 100% বিশ্বাস কৰিব নালাগে, ইণ্টাৰনেটত আপোনালোকে এবাৰ গোটেইখিনি কথা চাই লওক। ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী সময়ত পুনৰ লগ পাম। নমস্কাৰ।